খুব ভালদৰে পুৰিম। নমস্কাৰ, কুকিং এণ্ড ষ্টাইল উইথ নীলাক্ষী চেনেলৰ আন এটা ভিডিঅ' লৈ মই নীলাক্ষী আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি লৈ আহিছোঁ মই আন এটি ৰেচিপি ভিডিঅ'। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টি চাই ভাল লাগিব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি মই বনাম হিডল মাছৰ চাটনি আৰু হিডলখিনি মই গৰম পানীৰে অলপ ভালদৰে ধুই ল'ম। এতিয়া যিহেতু গৰম পানী আছে সেই মই চামুচখনেৰে মই এনেদৰে লৰাই ধুই ল'ম। মাছখিনি ধোৱা হৈ গ'ল। এতিয়া মই কেৰাহীখন গৰম কৰি লৈছোঁ আৰু গৰম কেৰাহীতে মই মাছখিনি এনেদৰে ভাজি ল'ম। তেল দিয়া নাই মই ইয়াত, কেৱল কেৰাহীখন গৰম কৰিয়ে মই মাছখিনি ভাজি ল'ম। মাছখিনি ভজা হৈ গ'ল। এনেদৰে হ'ল মাছ ভাজোঁতে। আৰু মই এতিয়া গেছটো অফ কৰি দিলোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিম। আনটো ফালে মই এতিয়া বিলাহী কেইটামান ৰেডি কৰি লৈছোঁ। বিলাহীকেইটাত মই অলপ মিঠাতেল সানি ল'ম, তেতিয়া বাকলিটো গুচাবলৈ সহজ হয়। আৰু এইফালে মই বিলাহীকেইটা পুৰি ল'ম। এতিয়া খুব ভালদৰে পুৰিম। মাছখিনি ঠাণ্ডা হ'ল, তাতে মই অলপ নিমখ দিলোঁ আৰু মই মিক্সি জাৰত দি দিছোঁ। এয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু বিলাহীকেইটাত মিঠাতেল লগাই পুৰাৰ বাবে ভালদৰে বাকলিকেইটা গুচাব পাৰিলোঁ। বাকলিকেইটা মই গুচাই দিলোঁ আৰু তাতে দিলোঁ মই নহৰু। এইখিনি নহৰু মই দি দিম এতিয়া। আৰু জলকীয়া দিছোঁ সোৱাদ অনুসৰি, আদা দিছোঁ। এইখিনি দি পেলাই মই এতিয়া ভালদৰে পিচি ল'ম। এতিয়া হিডলৰ চাটনি ৰেডি হ'ল খাবলৈ। খুব টেষ্টি হয় হিডলৰ চাটনিখন। এনেদৰে বিলাহী পুৰি দিলে হিডলৰ চাটনিখন খাবলৈ বৰ ভাল লাগে। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিছে এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপটীয়াকৈ লাভ কৰিব। পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।